बैक टू माई यूट्यूब चैनल माहिर व्लॉग। कैसे हो आप सब? आई होप आप सब ठीक होंगे। आज आ रही हूँ पांडु कॉलेज, जहाँ से मैंने अपनी ग्रेजुएशन कंप्लीट की थी। सिस्टर के कुछ काम से वहाँ जाना पड़ा। बेटे और सिस्टर को लेकर जाऊँगी अब पांडु कॉलेज। पांडु कॉलेज से सीधा जाऊँगी शॉपिंग मॉल कुछ सामान खरीदने के लिए। सो प्लीज़ फ्रेंड्स, वीडियो को स्किप मत कीजिएगा, आगे तक वीडियो को देखते रहिएगा फ्रेंड्स। बाबू हाय कर दिया। हाय जाम तुम्हें सुख थका निकी आम कत जाम ए बाइक आई सब बा आंटी लॉलीपॉप हो गई लॉलीपॉप Yeah.
ভালকে চোৱা এইফালে নাযাবা এইফালে আহা বাবা এইফালে আহা আমি এইগুলা ধৰাচোন শুনা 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 মাহী কলেজ আহিছে নহয় আমি পঢ়িছিল ইয়াতে বাবা আমি পঢ়িছিল বাবা নাযাব এইফালে বাবা নাযাব এইফালে বলা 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 বাবা এইফালে চোৱাচোন এবাৰ এইফালে চাই যাচোন এবাৰ নাযাবা এইফালে আহা আয়া মই লৈ যাব লাগিব মই লৈ যাব লাগিব এইখিনি আয়া মই লৈ যাম বাবা মই লৈ যাম ৰবা লাহে লাহে খোজকাঢ়িবা হা পাপা আমি ইয়াতে পঢ়িছিলে ইয়াতে ফটো উঠি অঁ মোৰ ফালে চোৱা ৰবা ৰবা এইফালে চোৱা এইফালে চোৱা মাহী এইফালে আছে হা এইফালে আছে হা মাহী এইফালে নাই আহা ইয়াতে আছে ইয়াতে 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 ওপৰত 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 বাবা ওপৰত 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 এই ওপৰত চকলেটটো কৰ মাজে পাতি মাহী হৈছে পৰি যাবা পৰি যাবা তুমি যোৱা তুমি যোৱা তুমি যোৱা তুমি যোৱা এইফালে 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 এইটো মাহী এইটো মাহী এইটো এইটো নাযাবা বাবা মাহী এইফালে আছে আহা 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 মাহী এইফালে এইটো এইটো ফালে এইটো ফালে এইটো ফালে এই গ'ল মাহী গ'ল আগত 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 এইফালে নাই এইফালে নাই মাহী এইফালে নাই এইফালে নাই এইফালে
হাতে ধরা রবা রবা
বলা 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 আমি হাত এৰি দিলে গাড়ীখন কোনোবা ফালে গুচি যাব, আমি হাত এৰি দিলে